রাজধানী নতুন দিল্লীত বহি খেল খেলি দিলে হিমন্ত বিশ্ব শর্মায়। গভীর নিশা হিমন্ত বিশ্ব শর্মায় কেবিনেটৰ সহযোগীসকলৰ সৈতে আলোচনা কৰি যি সিদ্ধান্ত গ্ৰহণ কৰিলে সেই সিদ্ধান্ত তুলকিবই নোৱাৰিলে বিৰোধীয়ে। কংগ্ৰেছ অথবা ইউডিএফে বুজিয়েই নাপালে আচলতে কি খেল খেলি দিলে হিমন্ত বিশ্বৰ নেতৃত্বত কেবিনেটে। ৰূপ তাৰ আগতে দিল্লীৰ কেবিনেটৰ সিদ্ধান্তৰ বিষয়ে জানিল। উল্লেখযোগ্য যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ততাতৈকৈ শুকুৰবাৰে সন্ধিয়া অসম মন্ত্ৰীসভাৰ সদস্যসকলক দিল্লীলৈ মাতি পঠিয়াইছিল। দিল্লীত আয়োজন কৰা হৈছিল বছৰৰ শেষৰটো দিনত কেবিনেটৰ বিশেষ বৈঠক। কিন্তু কিয় এই কেবিনেটৰ বৈঠকৰ আয়োজন কৰিছিল সেয়া কোনো বুজা নাছিল। কিন্তু সেই কেবিনেটৰ বৈঠকৰ জৰিয়তে হিমন্ত বিশ্ব শৰ্মাই এনে সিদ্ধান্ত গ্ৰহণ কৰিলে যি সিদ্ধান্তই বিৰোধীক ভৱিষ্যতে বিপাঙত পেলোৱাটো নিশ্চিত হৈ পৰিল। চাৰিখন জিলাৰ বিলুপ্তি ঘটিল। বিলুপ্তি ঘটিল হোজাই, বিশ্বনাথ, তামোলপুৰ আৰু বজালি। পূৰ্বৰ জিলাৰ সৈতে সংলগ্ন হ'ল এই কেইখন জিলা। আমি বিশ্বনাথ জিলা গঠন কৰিছিলো আৰু ময়ে ঘোষণা কৰিছিলো, মোৰ হাতেদিয়ে বহুতখিনি কাম আগবাঢ়িছিল। আজি আমি বিশ্বনাথ জিলাখনক পুনৰ শোণিতপুৰ জিলাৰ লগত একত্ৰীকৰণ কৰিবলগীয়া হ'ল। ডেফিনেটলি বিশ্বনাথৰ ৰাইজে দুখ পাব, কিন্তু এইটো কিছু সময়ৰ বাবে লোৱা সিদ্ধান্ত। আমাৰ কিছু ৰোডমেপ আছে আৰু খুব সোনকালে আমি পুনৰ বিশ্বনাথ জিলা আমি উভতাই দিব পাৰিম। এইটো এটা অত্যন্ত সাময়িক সিদ্ধান্ত, আমাৰ ৰাইজৰ স্বাৰ্থত, প্ৰশাসনৰ স্বাৰ্থত, অসমৰ ভৱিষ্যতৰ স্বাৰ্থত আমি ল'বলগীয়া হৈছে। ই এটা সিদ্ধান্ত। দ্বিতীয় সিদ্ধান্তটো হ'ল হোজাই জিলাখনকো আমি নগাঁও জিলাৰ লগত পুনৰ সংলগ্ন কৰিবলগীয়া হ'ল। তৃতীয় সিদ্ধান্তটো হ'ল বজালি জিলাখনকো আমি বৰপেটা জিলাৰ লগত পুনৰ সংলগ্ন কৰিবলগীয়া হ'ল। অভিয়াছলি দক্ষিণ কামৰূপ আৰু প্ৰাগজ্যোতিষপুৰ জিলা নাছিলেই, গতিকে আমাৰ অসমত 35খনেই জিলা। গতিকে এই হোজাই নগাঁও জিলাৰ একত্ৰীকৰণ, বৰপেটা বজালিৰ একত্ৰীকৰণ, শোণিতপুৰ আৰু বিশ্বনাথৰ একত্ৰীকৰণ আৰু বিটিএডি এৰিয়া তামোলপুৰ আৰু বাক্সাক আমি একত্ৰীকৰণ কৰিবলগীয়া হ'ল। তাৰমানে অসমত চাৰিখন জিলা কমি যাব আৰু তামোলপুৰ পুনৰ বাক্সাৰ লগত যাবগৈ, বিশ্বনাথ শোণিতপুৰৰ লগত যাবগৈ, হোজাই নগাঁৱৰ লগত যাবগৈ, বজালি বৰপেটাৰ লগত যাবগৈ। স্বাভাৱিকতে বছৰৰ শেষৰটো দিনত কেবিনেটে চাৰিখন জিলাৰ বিলুপ্তি ঘটাই কিয় জনৰোষৰ সন্মুখীন হ'ল বুলি বহুতে প্ৰশ্ন কৰিছে। কিন্তু কেবিনেটৰ এই সিদ্ধান্তৰ প্ৰভাৱ সুদূৰ পোহায়। এক ভয়ানক ৰাজনীতি খেলি দিলে হিমন্ত বিশ্বৰ নেতৃত্বত বিজেপি চৰকাৰ হ'ল। প্ৰশ্ন হয় কিয় এই বিলুপ্তিকৰণ। নিশাৰে পৰা অসম ভৱনত একাংশ মন্ত্ৰীৰে হিমন্ত বিশ্বৰ আলোচনা। গভীৰ নিশা দিল্লীত উপস্থিত হৈছিল অতুল বৰাকে ধৰি একাংশ মন্ত্ৰী। অনানুষ্ঠানিকভাৱে আলোচনাত সমষ্টি পুনৰ নিৰ্ধাৰণে স্থান পালে। বিভিন্ন জিলাৰ জনগাঁথনিক লৈ বিশদ আলোচনা। চাৰিখন জিলাৰ বিলুপ্তি নঘটালে হিন্দু অধ্যুষিত অঞ্চলৰ বহুকেইটা সমষ্টি হেৰুৱাব। ধুবুৰী, বৰপেটা, হোজাইত এটাকৈ মুঠ তিনিটা সংখ্যালঘুৰ আসন বৃদ্ধি পাব। বিশ্বনাথ আৰু নগাঁৱত হ্ৰাস পালেহেঁতেন দুটাকৈ হিন্দু অধ্যুষিত সমষ্টি। লগে লগে নিশা সিদ্ধান্ত লোৱা হ'ল চাৰি জিলা বিলুপ্তি ঘটোৱা হ'ব। ইয়াৰ ফলত হিন্দু অধ্যুষিত সমষ্টি ক্ষতিগ্ৰস্ত নহ'ব, যথেষ্ট ক্ষতিগ্ৰস্ত হ'ব মুছলমান অধ্যুষিত সমষ্টি। পুৱাৰ ভাগত মন্ত্ৰী অশোক সিংগলে টুইটাৰত জনাইছিল গভীৰ নিশাৰে পৰা ৰাতিপুৱা পৰ্যন্ত অনুষ্ঠিত হৈছে মুখ্যমন্ত্ৰীৰ সৈতে বৈঠক। হিমন্ত বিশ্বই জানে ইয়াৰ ফলত চাৰিখন জিলাৰ জনতাৰ খং উঠিব, কিন্তু জাতীয় স্বাৰ্থত এনে সিদ্ধান্ত ল'বলৈ বাধ্য হৈছে বুলি মন্তব্য কৰিলে স্বয়ং মুখ্যমন্ত্ৰী। আজি কেবিনেটত আমি যথেষ্ট বেদনা লৈ আৰু মনত দুখ কৰি, মনত আমি সকলোৱে যথেষ্ট দুখী, কিন্তু অসমৰ জাতীয় জীৱনৰ স্বাৰ্থত আৰু এক প্ৰকাৰ ক'ব গ'লে আমাৰ জাতি মাটি ভেটি প্ৰশাসনিক শক্তিক শক্তিশালী কৰা বিভিন্ন দিশৰ ওপৰত আলোকপাত কৰি
আমি অত্যন্ত দুখ সহকারে কেইটামান সিদ্ধান্ত লবলগীয়া হৈছে। চারি জেলার জনতাই দুখ পাইছে, ইয়ার বাবে ক্ষমা বিচারিলে মুখ্যমন্ত্রী। এনেকুৱা এটা সিদ্ধান্ত লৈছো আৰু তাৰ কাৰণে যিসকল ৰাইজে মনত অলপ দুখ পাব তাৰ কাৰণে মই তেখেতসকলৰ ওচৰত ক্ষমাও বিচাৰিছো। ইয়াৰ লগে লগে প্ৰশ্ন হৈছে, এই চাৰিখন জিলাত থকা উপায়ুক্তসকলৰ কি হ'ব? গতিকে ইলেকশ্যন কমিশনে আমাক এটা অৰ্ডাৰ দি থৈ দিছিলে যে এই সময়ছোৱাত আপোনালোকে অফিচাৰ ট্ৰান্সফাৰ নকৰিব। এই এছ ডি অসকল ডিষ্ট্ৰিক্ট ইলেকশ্যন অফিচাৰ বা ডি চি সকল, সেইকাৰণে আমি তেওঁলোকক এতিয়া ডি চিৰ পৰা এছ ডিৰ চকীখনত বহিব অলপ বেয়া লাগিব, কিন্তু বেয়া লাগিলেও এইটো উপায় নাই, কাৰণ নিৰ্বাচনী আয়োগৰ অৰ্ডাৰ আছে যে আমি অফিচাৰ চেঞ্জ কৰিব নোৱাৰো। সিদ্ধান্তৰ বিৰোধিতা কংগ্ৰেছৰ, কিয় এই হঠকাৰী সিদ্ধান্ত বুলি প্ৰশ্ন? অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই দিল্লীত কেবিনেট পাতি চাৰিখন জিলা বিলুপ্ত কৰাৰ যি সিদ্ধান্ত লৈছে সেইটো সঁচাকৈ অতি আশ্চৰ্যকৰ সিদ্ধান্ত। নতুন বছৰৰ প্ৰাকখনত চাৰিখন জিলাৰ মানুহৰ আত্মসন্মান আৰু স্বাভিমানত আঘাত লাগিবলগীয়া এনেকুৱা ধৰণৰ হঠকাৰী সিদ্ধান্ত অসম চৰকাৰে কেতিয়াবা ল'ব পাৰে বুলি আমি সপোনতো ভবা নাছিলোঁ। ভূপেন বৰাই বুজিবই নোৱাৰিলে আচলতে কিয় এনে সিদ্ধান্ত গ্ৰহণ কৰিলে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত কেবিনেটে, হঠাৎ বছৰৰ শেষৰ দিনত এই সিদ্ধান্ত কিয়? সিদ্ধান্তত ৰহস্যৰ গুণ পাইছে এ আই ডি এফে। এক তাৰিখৰ পৰা কোনো ধৰণৰ নতুনকৈ জিলা কোনো ব্লক এডমিনিষ্ট্ৰেটিভ ইউনিট বনোৱাৰ বিৰোধিতা কৰিছিলে। আৰু আজি বছৰৰ লাষ্টৰ দিনটো বা এই নটিফিকেশ্যনৰ ইমপ্লিমেণ্টেশ্যনৰ শেষৰ দিনটো, যিহেতু ইমপ্লিমেণ্টেশ্যনৰ শেষৰ দিনটো আজি, সেইকাৰণে আজি তেখেতসকলে আকৌ চাৰিটা জিলা মাৰ্জ কৰি চাৰিটা জিলা কমাই দিয়াৰ ব্যৱস্থা কৰাৰ যিটো সিদ্ধান্ত, এই সিদ্ধান্তত কিন্তু আমাৰ এটা গভীৰ মানে সন্দেহ থাকি গ'ল। কিহৰ স্বাৰ্থত জিলা আকৌ কমাই অনা হ'ল? আকৌ কৈ দিয়া হ'ল জুডিচিয়েল ডিষ্ট্ৰিক্ট ঠিকেই থাকিব, পুলিচ ডিষ্ট্ৰিক্ট ঠিকেই থাকিব, জিলা উপায়ুক্ত কাৰ্যালয়খিনি কাম যিখিনি উপায়ুক্ত কাৰ্যালয় যিখিনি নিৰ্মাণ কাৰ্য সেইখিনি চলি থাকিব, অহা পাঁচ তাৰিখৰ ভিতৰত ছিনিয়ৰ এ ডি চিবিলাকক এচ ডি অ' চিভিল চাৰ্জত দিয়া হ'ব। এই যিটো এডমিনিষ্ট্ৰেটিভ পথ পৰিৱৰ্তন এইটো কিহৰ কাৰণে প্ৰয়োজন হ'ল এইটো ডাঙৰ প্ৰশ্ন, লাখটকীয়া প্ৰশ্ন। এ আই ডি পি ঠিকেই ধৰিছে, বছৰৰ শেষত এক শক্তি খেল মাৰিলে হিমন্ত বিশ্বৰ নেতৃত্বত কেবিনেটে। ইয়াৰ ফলত বিজেপিয়ে ভবাৰ দৰেই হিন্দু অধ্যুষিত অঞ্চল সমষ্টি পুনৰ নিৰ্ধাৰণৰ ফলত ক্ষতিগ্ৰস্ত হ'ব, ক্ষতিগ্ৰস্ত হ'ব সংখ্যালঘু অধ্যুষিত সমষ্টি, যিটো বিচাৰিছিল বিজেপিয়ে। ব্যুৰো ৰিপৰ্ট, এন বি নিউজ।